we have with us Sri R.S. Mooshahary, former Governor of Meghalaya. He's a distinguished IPS officer. He has been the former DGP of National Security Guards and Border Security Guards, a firm administrator and loved by the people. Sri Mooshahary, sir, is a much loved man of the masses. Sir, kindly address the gathering. Mr. Ved Prakash, Jafar Sahab, Mubarak Haq, Ashish Kumar Chauhan, Soumya Shankar Banerjee, ladies and gentlemen, I want to know how many of you here understand Assamese. Assamese, kitna aadmi hai yahan mein Assamese malum hai. This is the crowd who understands Assamese. So it is natural that I should switch over to Assamese in between. Well, bahut bhakon hunile apnaloke ek ghonta beshi hol ar kiman hunibo amar dekhot ami bhakone huniye thako. Aru eta election ahise ei bhakone bhakon aru kiman hunim ami. Are you back on board of Mullo Takilu Hal? A cabaret Mullo Notaka Hakon di Hundinotomi. Got the election of demand, Kenim Hakona say, Moito Dorza Kirki Bondokri Blataku. Azikali Moi TV Sabo Bondokuilu. I don't even see TV these days. Ye TV new channel Nohina, a noise channel. TV is no longer a new channel, it is a noise channel. He can't even bond with the TV. Kiman Hunim. Are you about Dekor Upokar Huisene? Is a Hodai Manu had debate Kuitake, Bakon Ditake, Upokar Ki Huise? Kiba Huisezano? Is Sarkara Jetia, Notun Sarkara Hibo? Ki Guribo Notun Sarkare? Pondro Bosrot, G Sarkare Eko Nukuile, Notun Sarkare Passport Amajo Ahadise, Kabal Ahaka Mokuitake. Akhare akhami fat bhuri guishu. The only diet is the promise, the health, the hope. That is the diet the people are giving to public, the poor people like us. Ekoi to meaning nai tar. Kintu ajir jitu meeting ase, ei meeting on today's meeting is something different. Ei meeting to hol eta guruttopurno meeting. It's a very significant meeting. There is no hope provided in today's meeting. There is only some way to empower the people. Apnaloko khomota dibor karane azir meeting to yat ayojon kora hoise. Manuhok ami khomota kenege dibo paru. How can you make people more powerful? It is not that I promise you something. They are not promising anything. They are only telling that how to empower you. Apnaloko khomota keneke dibo pari. Ki upayre dibo pari. Education Taleem ke Taquat. Moi hudisilu Jafar sahabok. This is a Arabic word or a Urdu word. Ekete kuise je Taleem can both be Arabic or Urdu, and Taquat also can be both Arabic and Urdu. Kotiye it is both Arabic and Urdu hobdo hetu. To bike to Taleem ke Taquat. Mane hikare apunalokok, ama gotei manu hok, raijok, khomota halikura. To empower us to education. It is a kyo, education a ki empower koryamok. Apunaloke hoi to hudibu, you might ask me very relevant question that our educated people number are increasing. We are more and more people educated. Kintu amar dekhot etia bhal manu barisene. Is there increase in the number of good human beings amongst us? We have so many educated people. Iman kini hikkito manu ase amar bhitorot. Kintu ko dokaiti beshi hoise, nijor nijor marpit beshi hoise, kajia beshi hoise.
ইনচাৰ্জেঞ্চি বেছি হৈছে, টেৰৰিজম বেছি হৈ গৈছে, মিলিটেঞ্চি বেছি হৈ গৈছে। ই আমাৰ অসমতে বছৰে বছৰে মানুহে বি এ পাই, এম এ ডিগ্ৰী লাভ কৰিছে, কিন্তু কি হৈছে, চৰিত্ৰ ভাল হৈছে জানো? গতিকে শিক্ষা হ'লে দ্য এডুকেশ্যন ইজ নট অনলি গেটিং ডিগ্ৰীজ, এডুকেশ্যন ইজ মোৰ ইম্পৰ্টেণ্টলি ট্ৰেন্সফৰ্মিং হিউমেন বিংছ। এডুকেশ্যনটো শিক্ষাটো কি? শিক্ষাটো মানে মানুহক যেন ট্ৰেন্সফৰ্ম কৰিব পাৰে, ভাল কৰিব পাৰে। আমি যি অৱস্থাত আছোঁ মানসিকভাৱে, প্ৰথমতে মানসিকতাটো জয় কৰি পেলাই এওঁক ভাল এটা মানুহ কৰা, সেইটো হ'ল এডুকেশ্যনৰ মূল্য। সেইটো আমি কৰিব পাৰিছোঁ জানো? হেভ উই বিন ছাকচেছফুল ইন ডুইং দেট টু মেক গুড হিউমেন বিংছ? 3000 বছৰ আগতে, সাম 3000 ইয়াৰ্ছ এগো, এৰিষ্টটল ছেইড, ইট ইজ বেটাৰ টু বি গভৰ্ণড বাই গুড মেন দেন বাই গুড লজ। এৰিষ্টটলে কৈছিলে ভাল মানুহৰ দ্বাৰা শাসন কৰাটো ভাল আইনতকৈও বেছি ভাল, কাৰণ ভাল মানুহে বেয়া আইন হ'লেও ভালেই কৰিব, কিন্তু মানুহ ভাল নহ'লে, ইভেন ইফ দেট ইজ গুড ল, এ বেড মেন উইল মেক ইট এ বেড ল এণ্ড হিজ এডমিনিষ্ট্ৰেশ্যন উইল বি বেড। সেইটো আমাৰ এতিয়া সেইটো হৈ আছে। আমাৰ বহুত আইন আছে, ভাল আইন আছে, কিন্তু আমি ভাল মানুহ এতিয়াও মানে যথেষ্টভাৱে তৈয়াৰ কৰিব পৰা নাই। আমাৰ শিক্ষাই মানে ভাল মানুহ এতিয়াও গঠন কৰিব পৰা নাই। উই আৰ শ্বৰ্ট অফ গুড পিপল, ডেফিচিয়েণ্ট ইন গুড পিপল। সেই ভাল মানুহ কেনেকৈ কৰিব পাৰিম আমি? শিক্ষা এটা উপায়, কিন্তু এই শিক্ষাৰ যিটো প্ৰণালী, সেই প্ৰণালীটো আমি চেঞ্জ কৰিব লাগিব। আমি কেনেকৈ ডিগ্ৰী পাই এতিয়া মুখস্থ কৰি পেলাই, হাউ ডু ইউ একিউৰ দ্য ডিগ্ৰী ইজ নাও? ইউ জাষ্ট মেমৰাইজ সামথিং এণ্ড ৰিপ্ৰডিউচ দিছ ইন দ্য এক্সামিনেশ্যন হল, ইউ গেট ইউৰ ডিগ্ৰীজ। দেট ইজ নট দ্য ৱে অফ মেন মেকিং। মেন মেকিং এডুকেশ্যন হেজ টু বি এ প্ৰেক্টিকেল নলেজ ইন একুৱাৰিং স্কিল এণ্ড অলছ' ইন একুৱাৰিং নলেজ। স্কিল এণ্ড নলেজ আৰ টু ডিফাৰেণ্ট থিংছ। স্কিল উইল হেল্প ইউ টু প্ৰকিউৰ এ লাইভলিহুড, এ মিনছ অফ লাইভলিহুড। নলেজ উইল ছেটিছফাই ইউ ইণ্টাৰনেলি। আপোনাৰ যিটো নলেজ, জ্ঞান আছে, সেইটো আপোনাৰ নিজৰ সুখৰ কাৰণে হ'ব লাগে, সুখ দিব পাৰি। কিন্তু যিটো স্কিল, আমাৰ যিটো পাকৈত এটা ফিল্ডত, যেনে মই গাড়ী ৰিপেয়াৰ কৰিব পাৰোঁ, চাইকেল ৰিপেয়াৰ কৰিব পাৰোঁ, কিবা এটা কাম কৰিব পাৰোঁ, মিস্ত্ৰীৰ কাম কৰিব পাৰোঁ, সেইবোৰ স্কিল, সেই স্কিলবোৰ হ'লে আমাৰ, আমি নিজৰ এটা জীৱন যাপন কৰিবৰ কাৰণে এটা উপায় পাব পাৰোঁ। বাট নলেজ ইজ ডিফাৰেণ্ট। আমাৰ হায়াৰ এডুকেশ্যনৰ নলেজটো হ'ব লাগিছিলে, হায়াৰ এডুকেশ্যনৰ এইমটো হ'ব লাগিছিলে এলং উইথ স্কিল দ্য নলেজ। আমাৰ ভাৰতবৰ্ষত মানে ইমানখিনি ভাল ভাল এটা মটো লগাইছে ইউনিভাৰ্চিটিৰ ভিতৰত, ইউ মাষ্ট বি, আই এম চিয়'ৰ আৱাৰ চেয়াৰমেন অফ দ্য ইউ জি চি মিষ্টাৰ ভেদ প্ৰকাশ মাষ্ট বি নোয়িং দ্য মটোছ অফ ভেৰিয়াছ ইউনিভাৰ্চিটিজ। আই এম ৰিমাইণ্ডেড অফ দি ইউনিভাৰ্চিটি অফ মাইশোৰ। ইউনিভাৰ্চিটি অফ মাইশোৰ ৱাজ এষ্টাব্লিছড ইন 1916, ইফ আই এম নট মিষ্টেকেন। ইউ ন' হোৱাট ইজ ইজ মটো? ইটছ মটো ইজ নাহি জ্ঞানে না সদৃশম। দেট ইজ এ সংস্কৃত ৱৰ্ড, নাহি জ্ঞানে না সদৃশম পবিত্ৰমিহা বিদ্যায়াতি তৎ স্বয়ং যোগা সমসিদ্ধাঃ কালিৰাত্মানি বিন্দাতি। হেই, ফ্ৰম দিছ শ্লোকা দে হেভ টেকেন দ্য ফাৰ্ষ্ট ফিউ ৱৰ্ডছ, নাহি জ্ঞানে না সদৃশম। তাৰমানে জ্ঞানৰ নিচিনা আৰু সন্তুষ্ট কৰিব পৰা কোনো ঠাইতে নাপায়। নিজৰ সন্তুষ্টিৰ কাৰণে, নিজৰ সুখৰ কাৰণে জ্ঞান অৰ্জন কৰিব লাগে। সেইটো হ'ল মাইশোৰ ইউনিভাৰ্চিটি লগো, তাত লিখা আছে যেনেকৈ। চ' আমাৰ যিবোৰ মানে আমি ভাবোঁ যে মাইশোৰ ইউনিভাৰ্চিটিয়ে যিটো ভাবি পেলাই সেইটো লগাইছে এটা মটো হিচাপে, আই থিংক ইফ দিছ ইজ ফলোড উই কেন হেভ এ বেটাৰ হিউমেন বিং। বাট দিছ ইজ, দেৰ ইজ ডেফিচিয়েঞ্চি, উই হেভ নট বিন এবল টু ডু ইট।
Amar yat aji bahut khini. I am sure here the majority are from the minorities. Eta minority kon? Who is the minority in India? Minority is not an all India phenomenon. In Assam, Islam followers are not minority. Apnaloke mostly followers of Islam. Muslim hampradaya are apnaloke. I am mojodi bhul kora nai. Apnaloke homot minority ne? Nohoy. Apnaloke you are majority in Assam. The single group majority in Assam. Muslims are 34% in Assam. How can they be minority? I am minority. My tribal group or asu we form only about 10%. Amar 10 kotha dikhe hoy yat. Apnaloke minority ke nibabo. You have the force. Apnalokor numerical force ase. All India at apnaloke 12 to 14% hoy ase. Kiman dhangor? Ei 120 কোটি মানুহৰ ভিতৰত আপোনালোকৰ প্ৰায় 18 কোটি মান আছে নেক্সট টু ইন্দোনেছিয়া ভাৰততে বেছি মুছলিম সম্প্ৰদায়ৰ মানুহ আছে পৃথিৱীত কোটি আপোনালোক মাইনৰিটি বুলি এটা মানে ই নাভাবিব উইকনেছ দুৰ্বলতা ডোন্ট ফিল দ্যাট উইকনেছ অফ বিইং এ মাইনৰিটি ইউ আৰ নট মাইনৰিটি কিন্তু আপোনালোকৰ যেটো অৱস্থা ভাৰতত But jikono Muslim dekhok apni dekhile, belego tulonat, if we compare the Muslim communities of the entire world with the rest of the world, I think you are backward. Apnaloke backward hoi ase. Economically, educationally, apnaloke backward hoi ase. Kyo? Kyo backward hoi ase? A parliamentot, Kiran Rijuji has gone. In the arc-shaped outer lobby of Lok Sabha, Lok Sabha at a lobby as a bohivapara, that eneka ghuronya ke at a dorza ase, that bhumat, that duta inscription ase. There are two inscriptions in the outer lobby of the arc-shaped parliament Lok Sabha house. Pratham to hol, That bohut kini ase, but duta moriche, there are many other inscriptions, but two are very appealing to me. Eta tu huise in Arabic. That particular inscription in Arabic. I think I have not seen it, but it is written in possibly Devanagari script. I do not know that someone must tell me because I have not been a member of parliament. Tat koa heise, ingrajit koa heise, ingrajit in English, it says, Almighty God will not change the condition of any people unless they bring about the change themselves. Quran, in Arabic it is, in Arabic. Almighty God will not change the condition of any people unless you change it, unless You bring about a change yourself. Tar mane, Bhagobane, karo kono obostar mane holoni nokore. Jiman luike, nije hei obostar holoni nane. Hei Bhagobana hodaye bhavi pelai hole hobone je Bhagoban mok hohai kora, mor karne bhal kora. Hei tu nohobo, ami kam koribo lagibo. Nijor karne kam koribo lagibo. So hei tu আপনালোকক এতিয়া লৈকে এই পলিটিক্সৰ মানুহে পার্টিকুলাৰ যেতিয়া ভোট অসৰ আহিব বহুতখিনি ফসলিনি দিয়ে মাইনৰিটি মাইনৰিটি বুলি ফসলিটি কৰিব কাৰণ আপনালোকৰ ভোট পাই পেলাই জিকি আছে কেইজনান পাৰ্টিয়ে জিকি পেলাই কি কৰিছে আপনালোকক প্ৰতাৰণা দিছে তাৰ বাহিৰে কি কৰিছে একোই কৰা নাই গতিকে আপনালোকে নিজে ভাবি চাব ভুল কোড হৈছে যে আমি এই পার্টিক সকলে মিলি পেলাই ভোট দিম তেনেকুৱা কলে নহব আপোনালোকে জানিব লাগিব যে কোনে কিমান ভাল কৰিব পাৰে ভাল কাম কৰিব পাৰে আপোনালোকৰ কাৰণে সেই মতে আপোনালোকে সিদ্ধান্তটো ল'ব লাগিব আচ্ছা আপোনালোকৰ প্ৰথম ভুল টোলটো এইটোৱে
আপোনালোকে নিজে কামটো কৰিব নিবিচাৰি বেলেগক দ্বাৰা কৰাব বিচাৰিছে পলিটিচিয়ানৰ দ্বাৰা তেওঁলোকে নকৰে আপোনালোকে নিজেই কৰিব লাগিব সেইটো তাৰপিছত আদাৰ ইনস্ক্ৰিপশ্যন ইন দেট পাৰ্লিয়ামেণ্ট লোকসভা ইটছ ইন সংস্কৃত সংস্কৃতটো মই জানো সেইকাৰণে মই সংস্কৃত ক'ব পাৰোঁ আৰবিক আই ডি নট নো চ' আই স্পোক ইন ইংলিছ সংস্কৃতত কৈছে আই এম নিজাহা পাৰ বেটি গণনা লঘু চেতাসম উদাৰাচৰিতা নামটো বাসুদৈৱ কুটুম্বকম সেইটো তাৰমানে কৈছে যে সেইটো মোৰ সেইটো তোমাৰ তেনেকুৱা কোৱা মানুহ এই মানুহৰ যিটো ঠেক মনোভাৱটো বুজায় উদাৰ মানুহৰ কাৰণে উদাৰাচৰিতা নামটো উদাৰ মানুহৰ কাৰণে গোটেই পৃথিৱীয়ে মোৰ ঘৰ সেইটো স্পিৰিটটো আমি ল'ব লাগিব যে আমি যেন ডিভাইড নহওঁ যে মুছলিম ট্ৰাইবেল হিন্দুজ খ্ৰীষ্টিয়ান বেলেগ বেলেগ হৈ আছে সেইটো ডিভাইড কৰি কৰি আমি নষ্ট কৰিছোঁ আমাৰ মাজত একেই মানুহ আমি একে জন্মৰ মানুহ জন্ম হোৱাৰ আগতে আমাৰ ধৰ্ম নাছিলে ধৰ্ম আছিলে জানো আমাৰ জন্ম হোৱাৰ পিছত আগত মৰাৰ পিছত ক'ত জন্ম আমাৰ ধৰ্ম থাকিব কোন মানুহ হিচাপে আমি জন্ম হৈছোঁ আমি খ্ৰীষ্টিয়ান আমি মুছলিম সেইটো জন্মৰ পিছতে হৈছে দেট উই আৰ মুছলিম উই আৰ খ্ৰীষ্টিয়ান দিছ ইজ আফটাৰ ইউ আৰ বৰ্ণ ইউ আৰ বিকজ ইউ আৰ বৰ্ণ ইন এ পাৰ্টিকুলাৰ ফেমিলি ইউ বিলং টু দ্য ৰিলিজন মষ্ট অফ আছ উই ডণ্ট চুজ আৱাৰ ৰিলিজন আমাৰ মাজত কোনোবাই কৰেনে মই কোন ধৰ্মৰ হ'ম বুলি কোনোবা ডিচাইড কৰে নেকি এই জন্মৰ কাৰণে হৈছে মই যদি খ্ৰীষ্টিয়ান মই খ্ৰীষ্টিয়ানৰ জন্ম হৈছোঁ সেইকাৰণে মই খ্ৰীষ্টিয়ান মই মুছলিম ঘৰত জন্ম হৈছোঁ মই হিন্দু ঘৰত জন্ম হৈছোঁ সেইটোহে কোনেওতো ডিচাইড নকৰে খুব কম মানুহে ডিচাইড কৰে মই কোন ধৰ্মত যাম বুলি গতিকে সেই যে পৃথকতা সেই পৃথকতাটো সেই দ্য ডিফাৰেঞ্চ দিছ ইজ অনলি আফটাৰ আৱাৰ বাৰ্থ এণ্ড আফটাৰ উই ডাই ইজ নট গোয়িং টু বি ডিফাৰেণ্ট উই আৰ গোয়িং টু ডাই এজ এ হিউমেন বিয়িং কোনে জানে মৰাৰ পিছত আমাৰ চিনাকি কি হ'ব আমাৰ চিনাক্তটো কি হ'ব আৰু মানুহক সেই ধৰ্মৰ নামত চিনাকি দিয়াটো একেবাৰে বৰ ঠেক এজন মানুহ মই এজন ৰঞ্জিত শেখৰ মুছাহাৰী মই যদি কওঁ যে মই বড়ো হৈ থাকোঁ সেইটো নহয় না মই বেলেগ পৰিচয় আছে মই পুলিচ অফিচাৰ আছিলোঁ মই মুখ্য তথ্য আয়ুক্ত আছিলোঁ মই ৰাজ্যপাল আছিলোঁ মোৰ ফেমিলি আছে এটা ল'ৰা এটা ছোৱালী আছে সেইবোৰতো মোৰ চিনাকি হয় না নহয় গোটেইবোৰ মোৰ চিনাকি কেৱল মই যে বড়ো আছোঁ সেইটো এটাৰ ভিতৰত সেইকেইটা চিনাকিৰ ভিতৰত এটা ঠিক তেনেকৈ মই মুছলিম মই হিন্দু দেট ইজ অলছো অনলি ওৱান অফ দ্য আইডেণ্টিটিজ অফ মাই লাইফ আই মাইট বি এ মুছলিম বাট আই মাইট বি এ ভেৰি গুড ছিংগাৰ আই মাইট বি এ ভেৰি গুড আৰ্টিষ্ট আই মাইট বি এ ভেৰি গুড প্লেয়াৰ আই মাইট স্পীক ভেৰি গুড উৰ্দু দেট আই এম এ মুছলিম ইজ অনলি ওৱান অফ মাই আইডেণ্টিটিজ চ' দিছ লেট আছ নট নেৰ' ডাউন আৱাৰ চেল্ভছ টু দিছ আইডেণ্টিটি অফ ৰিলিজন লেট আছ আইডেণ্টিফাই আৱাৰ চেল্ভছ এজ এ হিউমেন বিয়িং ফাৰ্ষ্ট হিউমেন বিয়িং হোৱাট আৰ দ্য কোৱালিটিজ আই হেভ আই এম এ গ্ৰেট ইকনমিষ্ট আই এম এ ভেৰি গুড কাল্টিভেটৰ মই বৰ ভাল খেতিয়ক মই ভাল ফুটবল খেলিব পাৰোঁ মই ভাল আৰ্টিষ্ট মই বৰ ভালকৈ খেতি কৰিব পাৰোঁ সেইকেইটা আইডেণ্টিটিও আছে আমাৰ গতিকে এই ৰিলিজন বস্তুটো কেনেকৈ সোমাই গ'ল আমাৰ তাত ইমানভাৱে সেই আমাৰ যিটো বেকৱাৰ্ডনেছৰ কাৰণ আছে আই থিংক সেই বেকৱাৰ্ডনেছৰ কাৰণটো ওৱান অফ দ্য ৰিজনছ ইজ আৱাৰ ধৰ্ম ৰিলিজন ধৰ্ম একচুৱেলি ইজ ইন ষ্ট্ৰিক্ট চেন্স ইন সংস্কৃত ধৰ্ম ইজ নট এ ৰিলিজন দ্য মিনিং অফ ধৰ্ম ইন সংস্কৃত নট ৰিলিজন মিনিং অফ ধৰ্ম হুইচ কাম ফ্ৰম ধ্ৰি টু হোল্ড ইট ইজ এ প্ৰচেছ এ চিষ্টেম অফ ইউ আৰ ৰাইটিয়াছনেছ প্ৰেক্টিছ ইউ প্ৰেক্টিছ ৰাইটিয়াছনেছ ইন লাইফ ইট ইজ ধৰ্ম লং বেক ইন ইণ্ডিয়া দেৰ ৱাজ নেই দ্য হিন্দুইজম নৰ ইছলাম নৰ ক্ৰিষ্টিয়ানিটি দেৰ ৱাজ অনলি এ সনাতন ধৰ্ম দ্য ধৰ্ম দিছ এ ৱে অফ লাইফ ধৰ্মটো কি আছিলে ধৰ্মটো ধৰ্ম আমি যিটো এতিয়া খ্ৰীষ্টিয়ান মুছলিম বুলি সেইটো নহৈছিলে ধৰ্ম মানে কি হৈছিলে মোৰ জীৱন পন্থা এটা ভালকৈ জীৱন যাপন প্ৰণালী এটা প্ৰণালী আছিলে ধৰ্ম মই ধাৰ্মিক মানে মই খ্ৰীষ্টান ধাৰ্মিক নহওঁ মই হিন্দু ধাৰ্মিক নহয় মই ভাল মানুহ
যে আনৰ বেয়া নকৰোঁ, যি চবৰ লগতে মিলি থাকিব পাৰোঁ, অন্যায় কাৰো নকৰোঁ, সেইটোৱে ধাৰ্মিক মানুহৰ কাম আছিলে। সেই ধাৰ্মিকতাটো আমি আকৌ ঘূৰি আনিম। সেই ধাৰ্মিকতাটো ঘূৰি নানিলে কোনো ধৰ্মই নাথাকে আমাৰ তাত। গতিকে মই ভাবোঁ যে আজিৰ এই তালিম কি তাকাত, দি অবজেক্টিভ অফ এম্পাৱাৰিং দ্য হিউমেন বিইংস টু এডুকেশ্যন, পাৰ্টিকুলাৰলি দ্য বেকৱাৰ্ড কমিউনিটিজ, ইজ এ ভেৰি লাউডেবল ওৱান। বাট আই চে এডুকেশ্যন, ইটছ ভেৰি কমনলি চেইড পাৱাৰ। আমি সদায় কওঁ নলেজ ইজ পাৱাৰ, জ্ঞানটো হ'ল ক্ষমতা। কিন্তু এই ক্ষমতা কি কাৰণে? এই ক্ষমতাটো ক্ষমতা পালে মানুহ ভালো কৰে বেয়াও কৰে। ইফ ইউ হেভ দ্য পাৱাৰ ইউ কেন ডু বোথ গুড এণ্ড বেড। চ' নলেজ ইজ পাৱাৰ মিনছ ইউ হেভ দ্য নলেজ ইউ কেন ডু বোথ গুড এণ্ড বেড। এই বেছি নলেজ হৈ পেলাইতো আমাৰ যি আছিলে এটম বম বনাই পেলাই নাগাসাকি হিরোশিমাত আমি পেলাই দিলো। নলেজ উইদাউট হিউমেনিটি ইজ নট এ থিং টু বি পার্সুড। নলেজ থাকিলে হিউমেনিটি দরকার আছে। এই এটম বমটো যি বনাইছিলে সেইটোতো পার্ট অফ নলেজ, আমার জ্ঞান। জ্ঞানটো পাই পেলাই ফিজিসিস্ট রবার্ট অপেনহাইমার, he led the team to invent the atom bomb. Atom bomb kori pelai 1945 jetia teuloke test korisile. Robert Oppenheimer himself was very humbled. Oppenheimer was so unhappy that he had brought about this great power of destruction. Oppenheimer ejon kebol physicist noile nasile, ei dharmik manu asile ejon. এণ্ড সংস্কৃত খুব ভালকৈ জানেই, নিজে পঢ়ে। যেতিয়া দেখিলে এক্সপ্ৰেশ্যন হোৱাৰ পিছত, ইটো এক্সপ্ৰেশ্যন হোৱাৰ পিছত মানুহক মাৰিছে, তেতিয়া হি কোটেড ফ্ৰম সংস্কৃত, খালো আস্মি লোকাক্ষয়া কৃপা বৃদ্ধ, মই টাইম, মই কাল হৈছোঁ, কাল মানে সময়, মই ধ্বংস কৰিব আহিছোঁ। সেইটো তেওঁ হি কোটেড ফ্ৰম দ্য সংস্কৃত ইন ভাগৱত গীতা। আপোনালোকে সকলোৱে চিন্তা কৰিব পাৰে, চিন্তা কৰে ভাল হ'ব বেয়া হ'ব, সেই হিচাপে আপোনালোকে মানে নিজৰ জীৱনটো কেনেকৈ ভাল কৰিব পাৰে সেইটো আপোনালোকে সিদ্ধান্ত ল'ব লাগে। কিন্তু চাব যেনে সিদ্ধান্ত লোৱাত কাৰো প্ৰতি যেন অন্যায় নহয়, কাৰো প্ৰতি যেন আঘাত নহয়, নিজে ভাল মানুহ হৈ পেলাই যদি কাম কৰি থাকে নিশ্চয় ফলাফলটো ভাল হ'ব। ধন্যবাদ।